মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমে তোমালোক সকলোকে মই মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোক ভালে আছানে? আশা কৰোঁ তোমালোকে ভালে আছা আৰু ভালে থাকিবলৈ চেষ্টা কৰিবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে বাৰু ঘৰত ইংৰাজী পঢ়ি আছানে? যিমান পাৰা মা দেউতাৰ সহায় লৈ ইংৰাজী পঢ়িব চেষ্টা কৰিবা, নহ'লে কিন্তু তোমালোকে ইংৰাজী একেবাৰেই পাহৰি যাবা। ছাত্ৰ ছাত্ৰীসকল, আজি মই এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ 10 Little Fingers নামৰ কবিতাটো আকৌ এবাৰ মনত পেলাই দিব চেষ্টা কৰিম। ব'লা আমি আকৌ এবাৰ একেলগে ইংৰাজী শিকোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই ছবিটো মনোযোগ সহকাৰে চোৱা। এই ছবিটোত কোন কোন আছে? এই ছবিটোত মাদাৰ আছে আৰু এটা বেবী আছে। মাদাৰ আছে, মাদাৰ, বেবী, মাদাৰ, বেবী। এতিয়া তোমালোকে ক'ব পাৰিবানে বেবীটোৱে মাদাৰক কি কৰি আছে? বেবীটোৱে মাদাৰক ধৰি কি কৰি আছে? বেবীটোৱে মাদাৰক ধৰি কিছ কৰি আছে। বেবীটোৱে মাদাৰক কিছ কৰি আছে। এতিয়া বেবীটোৱে মাদাৰক কিছ কৰি কি কৈছে তোমালোকে জানানে? বেবীটোৱে মাদাৰক কিছ কৰি কি কৈছে সেইটো আমি কবিতাটোৰ শেষত গম পাম। ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক কেইটামান নম্বৰ দেখুৱাম। নম্বৰ কেইটা হ'ল তোমালোকে চিনিয়ে পোৱা, তথাপি মই এবাৰ কৈ দি আছোঁ। নম্বৰ কেইটা হ'ল 1, আকৌ এবাৰ কৈ দিছোঁ 1। তাৰপিছত নম্বৰটো হ'ল 2, আকৌ এবাৰ কৈ দিছোঁ 2। তাৰপিছত নম্বৰটো হ'ল 10, এইটো 10। ছাত্ৰ ছাত্ৰীসকল, ব'লা আমি এতিয়া একেলগে কবিতাটো গাওঁ। তোমালোক সকলোৱে নিজৰ নিজৰ হাতটোৰ ওপৰত দাঙি দিয়া আৰু অলপমান লাহেকৈ এনেকৈ লৰাই দিয়া। এতিয়া মই কবিতাটো গাব আৰম্ভ কৰিম আৰু তোমালোকে মোৰ লগত গাব চেষ্টা কৰিবা। কবিতাটোৰ নাম হ'ল 10 Little Fingers। 10 Little Fingers, 10 Little Toes, 2 Little Ears and 1 Little Nose, 2 Little Eyes that shine so bright, and 1 Little Mouth to kiss Mother good night. 10 Little Fingers, 10 Little Toes, 2 Little Ears and 1 Little Nose, 2 Little Eyes that shine so bright, and 1 Little Mouth to kiss Mother good night. ছাত্ৰ ছাত্ৰীসকল, মাজে সময়ে তোমালোকে সময় পালে ভিডিঅ'টো চাবা আৰু মোৰ লগত গাব চেষ্টা কৰিবা। ব'লা এতিয়া আমি কিতাপৰ পৰা কবিতাটো পঢ়ো। ছাত্ৰ ছাত্ৰীসকল, তোমালোকেতো ইতিমধ্যে গমে পাইছা যে কবিতাটোৰ নাম হ'ল 10 Little Fingers, 10 Little Fingers। তো তোমালোকে ফিংগাৰ্ছ কি হয় বুজি পাইছাই। আমাৰ কবিতাটোৰ প্ৰথম শাৰীটো হ'ল 10 Little Fingers। এই আমাৰ হাতত ফিংগাৰ্ছ 10 আছে, তাকে ইয়াতে লিখিছে 10 Little Fingers, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 10 Little Fingers। তাৰপিছত শাৰীটো হ'ল 10 Little Toes, 10 Little Toes। এইবিলাক আমাৰ টোজ, আৰু আমাৰ টোজ কিমান থকা বুলি কৈছে 10, 1, 2, 3, 4, 5, 6, 7, 8, 9 আৰু 10। তাৰপিছত কৈছে 2 Little Ears, আমাৰ ইয়াৰ্ছ, এই দুটা ইয়াৰ্ছ, আমাৰ ইয়াৰ্ছ কিমান থকা বুলি কৈছে 2, 1, 2। তাৰপিছত আমাৰ
পিয়াহিৰ এণ্ড ওৱান লিটিল নোজ, এইটো আমাৰ নোজ। আৰু নোজ কিমান আছে আমি সকলোৱে জানোৱেই, নোজ কিমান আছে ওৱান, সেইকাৰণে কৈছে এণ্ড ওৱান লিটিল নোজ। তাৰপিছৰ শাৰীটো হ'ল টু লিটিল আইজ, এইটো আমাৰ আইজ ওৱান টু দুটা আছে, সেইকাৰণে ইয়াতে কি কৈছে টু লিটিল আইজ। আৰু এই আমাৰ আইজ দুটা কেনেকৈ শ্বাইন কৰি থাকে, এনেকৈ ব্ৰাইট উজ্জ্বল হৈ কিনে শ্বাইন কৰি থাকে, সেইকাৰণে কি কৈছে ডেট শ্বাইন চ' ব্ৰাইট, বিৰাট ব্ৰাইট হৈ বিৰাট উজ্জ্বল হৈ জিলিকি থাকে। তাৰপিছত কি কৈছে এণ্ড ওৱান লিটিল মাউথ, আৰু মাউথ এইটো আমাৰ মাউথ, মাউথ আমাৰ কেইটা আছে আমি সকলোৱে জানো, মাউথ কি আছে ওৱান আছে, সেইকাৰণে কি বুলি কৈছে ওৱান লিটিল মাউথ। আৰু মাউথটো কি কৈছে লাষ্টত টু কিছ মাদাৰ গুড নাইট, সেই যে মাদাৰ মাদাৰৰ ছবি দেখাইছিলোঁ আৰু কৈছিলোঁ যে বেবীটোৱে মাদাৰক কি কৈছে টু কিছ মাদাৰ গুড নাইট বুলি কৈছে। এতিয়া তোমালোকক মই আকৌ এবাৰ মনত পেলাই দি আছো, ইয়াতে কি আছে ফিংগাৰ্ছ কিমান আছে টেন, টোজ কিমান আছে টেন, ইয়াৰ্ছ কিমান আছে টু, নোজ কিমান আছে ওৱান, আইজ কিমান আছে টু, আৰু লাষ্টত মাউথ কিমান আছে ওৱান। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি এই কবিতাটো পঢ়োতে কিবা অসুবিধা পোৱা তেতিয়া এই ভিডিঅ'টো আকৌ তোমালোকে চাই ল'বা। এইখিনিতে মই ভিডিঅ'টো সামৰণি মাৰিলোঁ, ধন্যবাদ।